জীৱনত কিছুমান প্ৰশ্ন থাকে যাৰ উত্তৰ কেতিয়াও পোৱা নাযায়। কিছুমান ভুল থাকে যিবোৰ কেতিয়াও শুধৰাব নোৱাৰি আৰু কিছুমান কষ্ট থাকে যিবোৰ কাকো ক'ব নোৱাৰি। সকলোবোৰ শৰতৰ নিয়ৰ হৈ সৰিছে। আকাশ কি মাটি সকলোচোন খালী হৈ পৰিছে। নাজানো জীৱনে কিহৰ হিচাপ লৈছে, যিবোৰেই এতিয়া দূৰত্ব বঢ়াই গৈছে। যিমানেই ডাঙৰ হৈছোঁ আনন্দবোৰ হেৰাইছে। কাৰ যাত্ৰা ক'ত কেনেকৈ শেষ হয় কোনেও নাজানে। মই নহয় সময়ে বুজাব তোমাক আচলতে মোৰ মূল্য কিমান আছিল। হেজাৰটা সুখৰ স্মৃতিয়ে এটি কষ্টক মুচি দিব নোৱাৰে, কিন্তু এটি কষ্টই হাজাৰটা সুখৰ স্মৃতিক মুচি দিব পাৰে। এইটোৱেই জীৱনৰ নিষ্ঠুৰ সত্য। যিজনে তোমাক বুজি পাইছিল সেইজনেই যদি দুখ দিয়ে তেতিয়া দুখৰ পৰিমাণ বহুত বেছি হয়। কিছুমান কথা আদৰুৱা কৰিয়েই গুচি আহোঁ যেতিয়া আমাৰ লগ হয়। কিজানি সেইটো অজুহাতেই আকৌ লগ পাওঁ পুনৰবাৰ। মই জানো মই ভুল কৰিছিলোঁ, কিন্তু তোমাৰ প্ৰতি থকা মোৰ ভালপোৱাখিনি মিছা নাছিল। তেতিয়াই বহুত কষ্ট পোৱা যায় যেতিয়া আপোন মানুহজনেও অচিনাকিৰ দৰে আচৰণ কৰিবলৈ ধৰে। অৱহেলা কৰিলে লোহাৰো মামৰে ধৰে। মানুহৰ সম্পৰ্ক দূৰত্ব বাঢ়ি যোৱাটো এনেই স্বাভাৱিক। জীৱন বাটত আপোনটো কোনো নাই, মাথো স্বাৰ্থৰ বাবেহে আপোন হোৱাৰ অভিনয় কৰিব আহে। স্বাৰ্থ শেষ লগে লগে সম্পৰ্কও শেষ। কান্দি থকা দুচকুৱে কেতিয়াও মিছাকৈ নকয়। চকুৰ পানী তেতিয়াহে ওলায় যেতিয়া কোনো আপোন মানুহ আঁতৰি যায়। প্ৰতিটো সম্পৰ্কত এজাক ধুমুহাৰ খুবেই প্ৰয়োজন, কাৰণ সেই হৈ যোৱা ধুমুহাজাকৰ পৰাহে গম পোৱা যায় কোন কাৰ কিমান আপোন আছিল। শৰীৰ চুব পৰাটো নহয়, হৃদয় চুব পৰাটোহে প্ৰকৃত প্ৰেম। বাহিৰত আনক দেখুৱাই সুখী, কিন্তু মনৰ ভিতৰত হাজাৰটা দুখৰ এখন পাহাৰ। এয়াই মোৰ জীৱন। মই সকলোৰে মন ভালে ৰখাৰ চেষ্টা কৰোঁ, কিন্তু সকলোৱে পাহৰি যায় মোৰো যে এটা মন আছে। প্ৰকৃততে সেইসকলেহে প্ৰেমৰ কোমল অনুভূতিবোৰক অনুভৱ কৰিব পাৰে, যিসকলে প্ৰেমৰ কোনো প্ৰতিদান নিবিচাৰে, কেৱল মাথো ভাল পাবহে জানে। জীৱনত সেই দুজন ব্যক্তিক নাপাহৰিবা যিয়ে তোমাৰ সুখৰ বাবে নিজৰ আশা ত্যাগ কৰিলে। জীৱনত এনেকুৱাই হয় যাক তুমি আপোন বুলি ভাবা, তেওঁৰ ওচৰত দিনটোৰ শেষত তুমি এটা অৱহেলাৰ বস্তু। তোমাতকৈ মোৰ দুখবোৰেই ভাল জানা, অন্ততঃ সিহঁতে মোক অকলে এৰি থৈ নাযায়। মানুহ আচলতে ভালপোৱাৰ অভাৱত মৰি নাযায়, মৰে কেৱল মিছা ভালপোৱা আৰু বিশ্বাসঘাতকৰ যন্ত্ৰণাৰ বলি হৈ। জীৱনলৈ অহা কিছুমান মানুহ ৰামধেনুৰ দৰে খুব ভাল লাগে, কিন্তু দ্ৰুতভাৱে হেৰাই যায়।